অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই কালি যেটো মন্তব্য করিলে যে অসম বুৰঞ্জীত লাচিত বৰফুকনৰ লগত বাঘ হাজৰিকাৰ অস্তিত্ব আছিল নে নাই এই বিষয়টো গৱেষণা কৰিব লাগিব বা চৰ্চা কৰিব লাগিব। আমি এই কথাটো তীব্র প্রতিবাদ জনাইছো, কারণ মুখ্যমন্ত্রী মহোদয় আৰু বিজেপি দলে তেওঁলোকে এই কথাটো সহ্য কৰি লব পৰা নাই যে আহোম সেনাবাহিনীত তেতিয়া মুসলমান সেনাপতি বা পালি সেনাপতি আছিল বা মুসলমান সকলো আছিল, আৰু তেওঁলোকে যিটো কথা প্রতিপন্ন কৰিব বিচাৰে যে শৰাইঘাটৰ যুদ্ধ হিন্দু মুসলমানৰ যুদ্ধ আছিল, অর্থাৎ হিন্দু মুসলমানৰ যুদ্ধ বুলি ইতিহাসৰ সেই কথাবিলাক চৰ্চা কৰি তেওঁলোকে হিন্দু মুসলমানৰ মাজত এটা বিভেদ বা সংঘাতময় পরিবেশ সন্দেহ অবিশ্বাসৰ বাতাবৰণ সৃষ্টি কৰিব বিচাৰে। আৰু যেতিয়া ইতিহাসে এই কথাটো কয় যে আহোম সেনাবাহিনীতো বহুত মুসলমান হাজৰিকা বা শইকীয়া বৰা বা এনেধৰণৰ সেনাপতি বা পালি সেনাপতি আছিল, আৰু বাঘ হাজৰিকা উৰ্ফে ইছমাইল ছিদ্দিকী যিজনে সাঁতুৰি শেষ ৰাতি কেইজনমান পাইক লগত লৈ সাঁতুৰি নদী পাৰ হৈ গৈ মনে মনে বাঁহৰ চুঙা পানী লৈ মোগলৰ কামানৰ ভিতৰত পানী ঢালি থৈ আহিছিল, যাৰ কাৰণে যুদ্ধৰ দিনা কামানবিলাক নুফুটিল আৰু যিটো মোগলৰ পৰাজয়ৰ অন্যতম কাৰণ। গতিকে এই কথাবিলাক যেতিয়া ইতিহাসত মানুহে পঢ়ে আৰু এই কথাবিলাক গম পায় যে মোগল সৈন্যবাহিনীৰ সেনাপতি আছিল ৰামসিংহ, আৰু ৰামসিংহ ৰজা ৰামসিংহৰ ৰাজপুত সৈন্যবাহিনী লৈ আহোমক আক্ৰমণ কৰিছিল, আৰু আহোম সেনাবাহিনীটো বিভিন্ন জনগোষ্ঠীৰ লগত মুছলমান সৈন্যবাহিনী বা পালি সেনাপতি আছিল, তেতিয়া এই কথাটো হিন্দু মুছলমানৰ যুদ্ধ বুলি ৰং দিব নোৱাৰি, কাৰণ মোগলৰ সেনাবাহিনীৰ সেনাপতি আছিল হিন্দু ৰামসিংহ, আকৌ আহোম সেনাবাহিনীত লাচিত বৰফুকনৰ সতীৰ্থ হিচাপে বাঘ হাজৰিকা ইছমাইল ছিদ্দিকী মুছলমান আছিল, গতিকে যুদ্ধটো হিন্দু মুছলমানৰ নাছিল, এইটো আছিল ক্ষমতা দখলৰ যুদ্ধ। এই কথাবিলাক যদি এই ইতিহাসৰ এই কথাবিলাকৰ কাৰণে তেওঁলোকে মানে বিজেপি দলে সাম্প্ৰদায়িক মেৰুবিভাজনটো কৰিব নোৱাৰে, যাৰ কাৰণে তেওঁলোকে যিকোনো প্ৰকাৰে এইটো হিন্দু মুছলমানৰ যুদ্ধ মানে প্ৰতিষ্ঠা কৰিব বিচাৰে, আৰু এই কথাটো তেওঁলোকে প্ৰমাণ কৰিব বিচাৰে বা সত্যটো অস্বীকাৰ কৰিব বিচাৰে যে আহোম সেনাবাহিনীত কোনো মুছলমান নেতা পালি ব্যৱহাৰ কৰিব বিচাৰে। আৰু যেতিয়া দেখে যে এই কথাবিলাক তেওঁলোকে বিচৰা ধৰণে ইতিহাসত নাই, তেতিয়াই তেওঁলোকে ইতিহাস বিকৃত কৰিব বিচাৰে বা ইতিহাসৰ সত্য কথাবিলাক মচিব বিচাৰে। এইটো কেৱল অসমতেই নহয়, সমগ্ৰ ভাৰতত বিজেপিয়ে ইতিহাস বিকৃত কৰাৰ যিটো এটা প্ৰৱণতা বিজেপিৰ মাজত দেখা গৈছে, তেওঁলোকে আনকি মোগল সম্ৰাটসকলৰ তেওঁলোকে হিন্দু মঠ মন্দিৰত দান দক্ষিণা কৰা বা হিন্দুধৰ্মী যিসকল পূজাৰী সন্ন্যাসীসকলক ভূমি দান কৰা তেওঁলোকৰ কাৰণে তেওঁলোকে যিখিনি কল্যাণমূলক আঁচনি লৈছিল বা হিন্দুসকলক হিন্দু প্ৰজাসকলৰ কাৰণে যিখিনি ভাল পদক্ষেপ মোগলসকলে বা মুছলমান শাসকসকলে লৈছিল, এই কথাখিনি ইতিহাসত পঢ়িলে বিজেপিৰ আৰু সংঘ পৰিবাৰৰ তেওঁলোকৰ গা বেজ বেজায়, কাৰণ তেওঁলোকে এই ইতিহাসত এই সমন্বয়ৰ বাৰ্তাবিলাক থাকিব নালাগে এইটো বিচাৰে। তেওঁলোকে বিচাৰে যে মোগল বা তাৰ আগতে পাঠান লোদি খিলিজি যিমান বংশৰ মুছলমান শাসকসকলে শাসন কৰিছিল তেওঁলোকৰ এনে কথাবিলাক ইতিহাসত থাকিব লাগে যে তেওঁলোক মুছলমানসকল হিন্দু বিদ্বেষী আছিল, তেওঁলোকে মন্দিৰ ভাঙিছিল, হিন্দুসকলক অত্যাচাৰ কৰিছিল, খালি এনেধৰণৰ কথাবিলাক থাকিব লাগে, যি কথাবিলাক কৈ এতিয়া তেওঁলোকে সাম্প্ৰদায়িক মেৰুবিভাজন কৰি তেওঁলোকে ৰাজনীতি কৰিব, ৰাজনৈতিক ভোট বেংকৰ ৰাজনীতি কৰিব। কিন্তু যেতিয়া ইতিহাসত এই সত্য কথা কিছুমান পায় যে মোগলসকলেও বা মুছলমান শাসকসকলেও হিন্দু মঠ মন্দিৰ নিৰ্মাণ কৰি দিছিল বা তেওঁলোকেও হিন্দু পুৰোহিতসকলক তেওঁলোকে যথেষ্ট দান দক্ষিণা কৰিছিল বা হিন্দুসকলৰ কাৰণে বহুত কাম কৰি দিছিল, হিন্দু মুছলমানৰ মাজত এটা সমন্বয় আছিল আৰু তেওঁলোকে সকলো হিন্দু মুছলমান সকলোকে সমান দৃষ্টিৰে চাইছিল, এনেধৰণৰ কথাবিলাক যেতিয়া ইতিহাসত পায় তেতিয়া বিজেপিয়ে সেই ইতিহাসৰ তথ্যৰে যিহেতু তেওঁলোকে ৰাজনীতি কৰিব নোৱাৰিব, গতিকে তেওঁলোকে এই সত্যবিলাক ঢাকি সম্পূৰ্ণ মিছা কথাৰে ইতিহাস বিকৃত কৰিব বিচাৰে। আৰু সেইকাৰণেই মুখ্যমন্ত্ৰী মহোদয়ে সহ্য কৰিব পৰা নাই যে অসম বুৰঞ্জীত
লাচিত বৰফুকনৰ লগত বাঘ হাজৰিকা গেন্দেলাগৰীয়া বা অন্য মুছলমান পালি নেতাসকল পালি সেনাপতিসকলৰ অস্তিত্বটো থাকিলে তেওঁলোকে এই ইতিহাসটোক লৈ ধৰ্মীয় মেৰু বিভাজনৰ ৰাজনীতি কৰিব নোৱাৰে গতিকে তেওঁলোকে ইতিহাস বিকৃত যিটো কৰিব বিচাৰিছে তাৰ আমি প্ৰতিবাদ কৰিছোঁ আপোনালোকে ভালকৈ চৰকাৰ চলাওক ৰাজ্যখনৰ আৰ্থিক অৱস্থা অতি শোচনীয় হৈ পৰিছে অৰ্থনৈতিকভাৱে ৰাজ্যখন পংগু হৈ পৰিছে গতিকে আপোনালোকে সেইপিনে দৃষ্টি নিক্ষেপ কৰক উন্নয়ন কৰক আজি উদ্যোগবিলাক বন্ধ হৈ পৰিছে নিবনুৱা সমস্যা ভয়াৱহ ৰূপ ধাৰণ কৰিছে সেই কামবিলাক কৰক এই ইতিহাস বিকৃত কৰি আপোনালোকে মেৰু বিভাজনৰ ৰাজনীতি কৰাতকৈ উন্নয়নৰ ভাল ৰাজনীতি কৰক যাতে জনসাধাৰণে আপোনালোকক গ্ৰহণ কৰে গতিকে এই কথাখিনি মই চৰকাৰক আহ্বান জনালোঁ ধন্যবাদ।